Radha, চিয়াঁহীৰ নীলা সৰোবৰত বিহ পান কৰি মোৰ বুকুত ফুলি উঠা এপাহ নীলপদ্ম লাহে লাহে এখন আকাশ হয়। শব্দব্ৰহ্মই তোলপাৰ কৰে মোৰ অজান পৃথিৱী। সত্যৰ সন্ধানত ব্যাকুল হলেও মোৰ শিপা তিতি থাকে শৰীৰত। আত্মাৰ সাধুকথা মই নকওঁ। মই জানো জ্ঞানৰ অমৃত যে অনন্ত উৎকণ্ঠা। ধ্যানমগ্ন বুদ্ধৰ চকুৰ পতাত শান্তিৰ সেই স্নিগ্ধ আলোক, সৰ্বকল্যাণ ভাৱনা, সৰ্বমংগল কামনা। তথাপি ৰাধা, যমুনাৰ বালিত জোনাকীৰে সাঁচি থবা আমাৰ এই মিঠা অভিসাৰ। মই বাৰে বাৰে জি উঠিম কানাইৰ মাহীৰ সুৰত।